নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ আগত অতি চমুকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক, সমাজ সংস্কাৰক আৰু এজন মহান সাহিত্যিক আছিল। তেওঁৰ জন্ম হৈ 1449 চনৰ অসমৰ নগাঁও জিলাৰ বৰদোৱাৰ আলিপুখুৰী নামে ঠাইত। তেওঁৰ পিতৃ কুসুম্বৰ হিৰুমণি ভূঞা আৰু মাতৃ আছিল সত্য সন্ধ্যা। সৰুতে মাক দেউতাক ঢুকুৱাত তেওঁৰ আইতাক খেৰখুটিয়ে তুলি তালি ডাঙৰ দীঘল কৰে। আইতাক খেৰখুটিয়ে তেওঁক 12 বছৰ বয়সত মহেন্দ্ৰ কণ্ডলী নামৰ এজন পণ্ডিতৰ টোলত ভৰ্তি কৰি দিয়ে। অতি কম সময়ৰ ভিতৰতে তেওঁ সংস্কৃত শাস্ত্ৰত পাৰ্গত হৈ উঠে। 21 বছৰ বয়সত তেওঁ সূৰ্যৱতীক বিয়া কৰায় আৰু 3 বছৰৰ পিছত এটি কন্যা সন্তানৰ জন্ম দি সূৰ্যৱতী স্বৰ্গগামী হয়। 1481 চনত 17 সংগীৰ সৈতে তেওঁ তীৰ্থভ্ৰমণ কৰিবলৈ ওলায় আৰু এই ভ্ৰমণ কালত তেওঁ উত্তৰ ভাৰতৰ প্ৰায়বোৰ তীৰ্থস্থান পৰিদৰ্শন কৰে। 12 বছৰৰ পিছত তেওঁ অসমলৈ উভতি আহে। ঘৰলৈ উভতি আহি কালিন্দীৰ সৈতে তেওঁ বিবাহ পাশত আবদ্ধ হয়। শ্ৰীমন্ত শংকৰদেৱে 1522 চনত মহাপুৰুষ মাধৱদেৱক লগ পায় আৰু মাধৱদেৱে আজীৱন শ্ৰীমন্ত শংকৰদেৱৰ লগত থাকি ধৰ্ম প্ৰচাৰত মনোনিৱেশ কৰে। শংকৰদেৱ আৰু মাধৱদেৱৰ এই মিলনক মণিকাঞ্চন সংযোগ বুলি কোৱা হয়। শংকৰদেৱে তেওঁৰ ধৰ্মীয় তত্ত্ব সৰ্বসাধাৰণৰ মাজত প্ৰচাৰ কৰাৰ মাধ্যম হিচাপে বহুতো গ্ৰন্থ ৰচনা কৰি উলিয়াইছিল। তেওঁ ৰচনাসমূহৰ ভিতৰত উল্লেখযোগ্য হৈছে কাব্য হৰিচন্দ্ৰ উপাখ্যান, ৰুক্মিণী হৰণ কাব্য, গজেন্দ্ৰ উপাখ্যান, ভক্তিমূলক পুথি ভক্তি ৰত্নকৰ, ভক্তি প্ৰদীপ, নাম প্ৰসংগমূলক গ্ৰন্থ কীৰ্তন ঘোষা, গুণমালা, অংকীয়া নাট, কালীয় দমন, কেলি গোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, অনুবাদমূলক গ্ৰন্থ ভাগৱত আৰু উত্তৰাকাণ্ড ৰামায়ণ। তেওঁৰ গীত ৰচনা কৰিছিল বৰগীত আৰু ভতিমা। শংকৰদেৱৰ কীৰ্তন ঘোষা নামৰ পুথিখন হৈছে তেওঁৰ সাহিত্যিক কীৰ্তিস্তম্ভ স্বৰূপ। শংকৰদেৱে ব্ৰজাৱলী নামৰ এক কৃত্ৰিম ভাষাত তেওঁৰ গ্ৰন্থবোৰ ৰচনা কৰিছিল। ব্ৰজাৱলী ভাষাৰ মূল ভেটি হৈছে মৈথিলী। শংকৰদেৱে তেওঁৰ সৰহভাগ ৰচনাটি ব্ৰজাৱলী ভাষাৰ প্ৰয়োগ কৰিছে। শংকৰদেৱে অসমীয়া জাতীয় জীৱনলৈ কেৱল এক নতুন ধৰ্ম দি যোৱাই নহয়, তেওঁ অসমীয়া সমাজ সংস্কৃতিলৈও নানান অৱদান আগবঢ়াই অসমীয়া জাতিক এক স্বকীয়তা প্ৰদান কৰি গৈছে। এইজনৰ মহাপুৰুষে 1568 চনত 119 বছৰ বয়সত কোচবিহাৰৰ ভেলা মধুপুৰ সত্ৰত এই লীলা সম্বৰণ কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰো তোমালোকে চমুকৈ হলেও মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে কিছু আভাস পাইছা। ধন্যবাদ।